নমস্কাৰ বন্ধুসকল, মই ৰমজান। মই আপোনালোকক আজি লৈ যাম এনে এডোখৰ ঠাই য'ত বহু দূৰ দূৰণিৰ পৰা টুৰিষ্টসকল আহে আৰু আমাৰ লোকেলসকলো যায়। লগ আমি যাওঁ এতিয়া ট্রি হাউচ। দেখা পাইছে আপোনালোকে অলপ পালোঁ, আজি অলপ মানুহ বেছি, বহুত মানুহ আহিছে। হে ব্ৰ, ফাইনেলি আহি পালোঁ আমি ট্ৰি হাউচ। ট্ৰি হাউচৰ বাহিৰত এয়া আমি। আজি কিন্তু মানুহ বহুত আহিছে, 15 আগষ্ট, ইণ্ডিপেণ্ডেন্স ডে, চ' আজি মানুহ বহুত। চাই থাকক আপোনালোকে, কণ্টিনিউ। ব্ৰই কিন্তু হাঁহিটো মজা মাৰিছে দেই, আমি যাম বাৰু। এক দুই চাৰি পাঁচ, কেইজন পালে আপোনালোকে কমেণ্ট কৰি জনাবচোন, কেইজন উঠিছে।
ভাঙি পৰিবচোন পাইছোঁ মই এ উঠে উঠে কোনো নাই টেনচন নাই নিয়া পুৰা হেভি আছে তমাম হেভি এ পাপা পাপা এওঁলোকে দেখি ভাবিছে কি আচৰিত নেটৱৰ্ক আছে ফোন মাছটো এটা নাম্বাৰ নেটৱৰ্ক এটা ডাউট লাগিল নাপাম কোনোসকল আপোনালোকে দেখিছে এইটোৱে হৈছে যিটো ঘৰ গছৰ ওপৰত আছে আহক মই এই ঘৰটোৰ ওপৰলৈ যাওঁ ট্ৰি হাউচৰ ওপৰলৈ পেপ দাদা অকণমান চাই দিব দাদা অকণমান অকণমান চাই দিব দাদা অকণমান অকণমান চাই দিব দাদা থেংক ইউ এই ব্ৰই ভিডিঅ' বনাই ইয়াৰ পৰা আপোনালোকে চাওক ইয়াৰ মনোমোহা পৰিৱেশ হে গাইজ নামিম এতিয়া নামি আছোঁ হয় লাগে বে তামা এতিয়া চাব কি হয় আপোনালোকে ভাৰত মাতা কে ভাৰত মাতা কে ভাৰত মাতা কে ইণ্ডিয়ান আৰ্মি ফাইনেলি মনবোৰ বহুত ভাল লাগি গ'ল আমি এতিয়া যাব ওলাম চাওঁ বাই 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 ট্ৰি হাউচ বাই বাই আকৌ আহিম সঁচাকৈ ইয়ালৈ আহিলে মনেই নাযায় ঘৰলৈ যাবলৈ কিনো কৰিম যাবই লাগিব
পাই রলো আর ইয়াতে হাত ভরিবর ধুই ফ্রেশ হয়ে আকো ঘরলে যাও বলে ওলালো। বন্ধুসকল যদি ভিডিওটো ভাল পালে লাইক কৰক, কমেন্ট কৰক, শেয়ার কৰক আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। জয় অসম।